নগব এৰি কংগ্ৰেছলৈ যাব নেকি একালৰ মহাপ্ৰতাপী মুখ্যমন্ত্ৰী প্ৰফুল্ল কুমাৰ মহন্ত? প্ৰফুল্ল মহন্তৰ সৈতে কি সম্পৰ্ক ৰকিবুল হুছেইনৰ? ছাব্বিছত কংগ্ৰেছৰ প্ৰাৰ্থী হ'ব নেকি সামন্ত কাশ্য? ৰাজ্যৰ ৰাজনীতিত কংগ্ৰেছৰ বিৰুদ্ধে শক্তিশালী ভূমিকা গ্ৰহণ কৰি দুবাৰকৈ মুখ্যমন্ত্ৰী হোৱা প্ৰফুল্ল কুমাৰ মহন্ত কংগ্ৰেছলৈ যাব নেকি? প্ৰফুল্ল কুমাৰ মহন্ত পুত্ৰ শ্যামন্ত কাশ্যপ 2026ত কংগ্ৰেছৰ প্ৰাৰ্থী হ'ব নেকি? এই কথা বতৰাসমূহে বৰ্তমান অসমৰ ৰাজনীতিত ব্যাপক চৰ্চা লাভ কৰিছে। হয়, প্ৰাক্তন মুখ্যমন্ত্ৰী প্ৰফুল্ল কুমাৰ মহন্তৰ ঘৰত ধুবুৰীৰ সাংসদ ৰকিবুল হুছেইনৰ উপস্থিতিৰ পিছতে ৰাজ্যৰ ৰাজনৈতিক মহলত সৃষ্টি হৈছে ব্যাপক প্ৰতিক্ৰিয়া। 85 আৰু 96ত কংগ্ৰেছক পৰাভূত কৰি দুবাৰকৈ অসমৰ মুখ্যমন্ত্ৰী হোৱা প্ৰফুল্ল কুমাৰ মহন্তৰ কংগ্ৰেছত যোগদানৰ সম্ভাৱনাক মানি ল'ব পৰা নাই অগপৰ তৃণমূল কৰ্মীয়ে। অৱশ্যে বৰহমপুৰ সমষ্টি অগপৰ পৰা কাঢ়ি নিয়া ক্ষোভো আছে অগপৰ তৃণমূল কৰ্মীৰ মাজতো। পিছে বৰহমপুৰৰ কংগ্ৰেছী নেতা কৰ্মীয়েও প্ৰফুল্ল কুমাৰ মহন্তৰ পুত্ৰ সামন্ত কাশ্যপক কিমান আন্তৰিকতাৰে গ্ৰহণ কৰে সেয়াও প্ৰশ্নৰ বিষয়। ইপিনে 2011ত প্ৰফুল্ল কুমাৰ মহন্তক চামগুৰিত পৰাভূত কৰা ৰকিবুল হুছেইনৰে মহন্তৰ ভিতৰুৱা সম্পৰ্ক আছে নেকি সেয়াও হৈ পৰিছে কৌতূহলৰ বিষয়। প্ৰফুল্ল কুমাৰ মহন্ত আৰু ৰকিবুল হুছেইন 2011 চনত সমুখ সমৰত লিপ্ত হৈছিল, কিন্তু সেই ৰকিবুল হুছেইনৰ সৈতে বৰ্তমান প্ৰফুল্ল কুমাৰ মহন্তৰ সম্পৰ্ক ভাল হৈছে নেকি? আনহাতে একাংশৰ মতে 2011ৰ পৰাই কংগ্ৰেছৰ সৈতে প্ৰফুল্ল কুমাৰ মহন্তৰ গোপন সম্পৰ্ক আছে, কিন্তু এই কথা কোনোপধ্যে স্বীকাৰ কৰিব নোখোজে অসম গণ পৰিষদৰ কৰ্মীসকলে। কিন্তু লগতে প্ৰফুল্ল কুমাৰ মহন্ত কংগ্ৰেছলৈ যোৱাক লৈ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে কংগ্ৰেছ আৰু অগপ দুয়োটা দলৰ সমৰ্থকৰ মাজত। অৱশ্যে এতিয়ালৈকে প্ৰফুল্ল কুমাৰ মহন্ত কংগ্ৰেছত যোগদান কৰিব নে নাই সেই বিষয়ে কোনো ধৰণৰ নিশ্চিত তথ্য কাৰো হাতত নাই। একাংশৰ মতে 2011ত প্ৰফুল্ল কুমাৰ মহন্তই ৰকিবুল হুছেইনক হৰুৱাবলৈ চামগুৰিত জোৰ দিয়া নাছিল। ইয়াৰ বিপৰীতে বৰহমপুৰতো কংগ্ৰেছে শক্তিশালী প্ৰতিদ্বন্দ্বিতা আগবঢ়োৱা নাছিল। 2016তো কংগ্ৰেছৰ চৰকাৰক প্ৰফুল্ল কুমাৰ মহন্তই বাহিৰৰ পৰা সমৰ্থন দিয়াৰ বাবে বুজাপৰা কৰাৰো চৰ্চা চলিছিল। অৱশ্যে এই সমগ্ৰ অভিযোগক নচাত কৰিছিল অগপ নেতাকৰ্মীসকলে। কিন্তু এতিয়া মহন্ত পুত্ৰৰ কংগ্ৰেছ গমনৰ সম্ভাৱনাৰ বাতৰিয়ে প্ৰাসংগিক কৰি তুলিছে এইসমূহ বিষয়কো। নগাঁৱৰ পৰা নীলোৎপল বৰাৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। অগপ এৰি কংগ্ৰেছলৈ যাব নেকি একালৰ মহাপ্ৰতাপী মুখ্যমন্ত্ৰী প্ৰফুল্ল কুমাৰ মহন্ত? প্ৰফুল্ল মহন্তৰ সৈতে কি সম্পৰ্ক ৰকিবুল হুছেইনৰ? 26ত কংগ্ৰেছৰ প্ৰাৰ্থী হ'ব নেকি সামন্ত কাশ্য? ৰাজ্যৰ ৰাজনীতিত কংগ্ৰেছৰ বিৰুদ্ধে শক্তিশালী ভূমিকা গ্ৰহণ কৰি দুবাৰকৈ মুখ্যমন্ত্ৰী হোৱা প্ৰফুল্ল কুমাৰ মহন্ত কংগ্ৰেছলৈ যাব নেকি? প্ৰফুল্ল কুমাৰ মহন্ত পুত্ৰ শ্যামন্ত কাশ্যপ 2026ত কংগ্ৰেছৰ প্ৰাৰ্থী হ'ব নেকি? এই কথা বতৰাসমূহে বৰ্তমান অসমৰ ৰাজনীতিত ব্যাপক চৰ্চা লাভ কৰিছে। হয়, প্ৰাক্তন মুখ্যমন্ত্ৰী প্ৰফুল্ল কুমাৰ মহন্তৰ ঘৰত ধুবুৰীৰ সাংসদ ৰকিবুল হুছেইনৰ উপস্থিতিৰ পিছতে ৰাজ্যৰ ৰাজনৈতিক মহলত সৃষ্টি হৈছে ব্যাপক প্ৰতিক্ৰিয়া। 85 আৰু 96ত কংগ্ৰেছক পৰাভূত কৰি দুবাৰকৈ অসমৰ মুখ্যমন্ত্ৰী হোৱা প্ৰফুল্ল কুমাৰ মহন্তৰ কংগ্ৰেছত যোগদানৰ সম্ভাৱনাক মানি ল'ব পৰা নাই অগপৰ তৃণমূল কৰ্মীয়ে। অৱশ্যে বৰহমপুৰ সমষ্টি অগপৰ পৰা কাঢ়ি নিয়া ক্ষোভো আছে অগপৰ তৃণমূল কৰ্মীৰ মাজতো। পিছে বৰহমপুৰৰ কংগ্ৰেছী নেতা কৰ্মীয়েও প্ৰফুল্ল কুমাৰ মহন্তৰ পুত্ৰ সামন্ত কাশ্যপক কিমান আন্তৰিকতাৰে গ্ৰহণ কৰে সেয়াও প্ৰশ্নৰ বিষয়। ইপিনে 2011ত প্ৰফুল্ল কুমাৰ মহন্তক চামগুৰিত পৰাভূত কৰা ৰকিবুল হুছেইনৰে মহন্তৰ ভিতৰুৱা সম্পৰ্ক আছে নেকি সেয়াও হৈ পৰিছে কৌতূহলৰ বিষয়। প্ৰফুল্ল কুমাৰ মহন্ত আৰু ৰকিবুল হুছেইন 2011 চনত সমুখ সমৰত লিপ্ত হৈছিল, কিন্তু সেই ৰকিবুল হুছেইনৰ সৈতে বৰ্তমান প্ৰফুল্ল কুমাৰ মহন্তৰ সম্পৰ্ক ভাল হৈছে নেকি? আনহাতে একাংশৰ মতে 2011ৰ পৰাই কংগ্ৰেছৰ সৈতে প্ৰফুল্ল কুমাৰ মহন্তৰ গোপন সম্পৰ্ক আছে, কিন্তু এই কথা কোনোপধ্যে স্বীকাৰ কৰিব নোখোজে অসম গণ পৰিষদৰ কৰ্মীসকলে। কিন্তু লগতে প্ৰফুল্ল কুমাৰ মহন্ত কংগ্ৰেছলৈ যোৱাক লৈ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে কংগ্ৰেছ আৰু অগপ দুয়োটা দলৰ সমৰ্থকৰ মাজত। অৱশ্যে এতিয়ালৈকে প্ৰফুল্ল কুমাৰ মহন্তই কংগ্ৰেছত যোগদান কৰিব নে নাই সেই বিষয়ে কোনো ধৰণৰ নিশ্চিত তথ্য কাৰো হাতত নাই। একাংশৰ মতে 2011ত প্ৰফুল্ল কুমাৰ মহন্তই ৰকিবুল হুছেইনক হৰুৱাবলৈ চামগুৰিত জোৰ দিয়া নাছিল। ইয়াৰ বিপৰীতে বৰহমপুৰতো কংগ্ৰেছে শক্তিশালী প্ৰতিদ্বন্দ্বিতা আগবঢ়োৱা নাছিল।
2016তো কংগ্ৰেছৰ চৰকাৰক প্ৰফুল্ল কুমাৰ মহন্তই বাহিৰৰ পৰা সমৰ্থন দিয়াৰ বাবে বুজাপৰা কৰাৰো চৰ্চা চলিছিল। অৱশ্যে এই সমগ্ৰ অভিযোগক নচাত কৰিছিল অগপ নেতাকৰ্মীসকলে। কিন্তু এতিয়া মহন্ত পুত্ৰৰ কংগ্ৰেছ গমনৰ সম্ভাৱনাৰ বাতৰিয়ে প্ৰাসংগিক কৰি তুলিছে এই সমূহ বিষয়কো। নগাঁৱৰ পৰা নীলোৎপল বৰা ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।